말. 어. 왕이들 레이야. 나 왕이다 왕이니냐. Guys, assalamu alaikum, namaskar, swagatam janaisu unity vlog le akha rakhisa bole sokolo bahut beshi bhale ache ratipua hol aje hunkale uthilu eta tatta baise kintu eta ma ga dhui ahisu matro aro mane bathroom goisilu te kane ga sa dhui mili dilu aro ekile pinaj ase na hoy tai ba dile tai kan duty ase tai jaboge ulai ase tai aro ekhile moyu hunkalote ga tu dhui dilu tar posote moy ki korim moy ভাবি আছো মানে কি করিম এটা কুরআন পড়ি কুরআন পড়িব আছে কারণ পিনাজ ভাই লোক মত আমার রয়েছে ব্লু টাই যাওকে আর এফিলে হুইছিল যে বিছনা তেনেকে ঠিক করা হয় নাই হ্যাঁ করিব লেব কারণ মাইনা উঠি মাইনা করিব লেব কারণ আমি পিনাজ খুয়া মেলা হেখিন রেডি করিলে যে হে কারণে তাই খাই মেলি গেলে আর আমিও চাটা খালো তো এটা ব্লগিং আরম্ভ করেছো আশা করছো ব্লগটা আপনাকে চাই ভাল পাব ইনশাল্লাহ আর চাই থাকিব ভাবিছিল এখন নিউ বুলি ভাবিছিলোঁ তালে কিন্তু ঠাইটো মিলাব পৰা নাই সেইকাৰণে ইয়াতে আছে আৰু কালি কাপোৰ চাপোৰ খুলি আমি তাতে থৈ দিলোঁ কাৰণ কালি দিনটো বহুত বেছি ভাগৰ লগাকৈ গৈছে নিশ্চয় বুজিয়ে পাইছে ন দেউতাক ধোৱা পাতা হৈ তেতিয়াহ'লে ভাগৰ চাগৰটো লাগিবই আৰু লগতে ইমান শ্বিফটিং শ্বিফটিং মই একো বস্তু নাজানিলোতো মইতো খুচুচ কাঢ়িয়ে থাকোঁ কেইটাদিন বহুত মানে খুচুচ কাঢ়িছোঁ যাৰ কাৰণে একো নাই কৰা মই একো কৰিবলৈ মোক নিদিওঁ বা নাইও দিয়া কালিও মোক চবেই চিঞৰি আছে মই যেতিয়া তামোল দিছিলোঁ কিয় কৰিব লাগে কিয় কৰিব লাগে আমোল তামোল কিন্তু নহয় মই অকণমান কি কৰিছোঁ আৰু কাৰণ ভালো লাগে ন কেতিয়াবা তো সেয়াই আৰু বাই তাইক যায়গৈ মই এফালে মই কি পিন্ধি আছোঁ কালি তাই এটা তাইক হেৰি কৰি দিয়া হৈছিল যে তাই গৰমে গৰমে খালে ঠিক আছে হ'ব দে ভালকে যাবি হা বাই টাটা টিপনি ধৰিছে মোৰ আজি আমাৰ ঘৰলৈ একদম ৰাতিপুৱাই আলহী আহিছিলে ৰাতিপুৱা 6টা বজাতে কোন জানিনে নাই আজুমাৰ নামটো নকবি এইজনী নামটো কিয় কৈ দিছ নামটো কোৱাই নাই মাকে কাৰণ তাইৰ ছোৱালী ন তাইৰ চেনেলত গ'লেহে ভাল লাগিব বস্তুটো মইতো এতিয়া ছেকেণ্ড পাৰ্চন হৈ যাম ন মোৰ চেনেল আছে যদিও মইতো মই পিছত ক'লেহে ভাল লাগিব সেইকাৰণে মই মানে ক'বলৈ নিবিচাৰোঁ আৰু চবৰে নিজৰ এটা হেৰি থাকে ইন চবৰে নিজৰ এটা সময় থাকে ন সেইকাৰণে মই ভাবিছোঁ তাই সেইটো এনজয় কৰক তাইৰ সময়খিনি সেইকাৰণে ইয়াত যে মই বহিবই নোৱাৰোঁ আৰু এয়া উঠা উলিয়াই দিব লাগিব এতিয়া এইবোৰ উলিয়াই দি সেইফালে থ'ব লাগিব এইখন এইফালে আনিব লাগিব কালি ইয়াতে মানুহক ভাত খোৱা হৈছিলে জোনাবৰ মানুহ জোনাবৰ মানে হেৰি কালি যে এইখিনি ৰেকৰ্ড কৰা নহ'ল তো সেইকাৰণে তেনেকৈ ৰখা হ'ল কিন্তু বৰ্তমান সেনেকৈ নহ'ব আৰু এইবোৰ চেঞ্জ কৰিব লাগিব অলপ কিন্তু এতিয়া আমি ৰেষ্ট ল'ম আজি চাগে আৰু যিমান নেকি ধৰক মায়ে কৰিব সেইখন উলিয়াই দিব লাগিব এইখন এইফালে দি এইখন সেইখন জপাই দি আছোঁ কেইখন এইফালে দিব লাগিব আকৌ য'ৰ বস্তু য'ত তো সেয়াই আৰু আজি তাই আহিছিলে টেকলিজনী আৰু ৰাতিপুৱা 6টা বজাতে আহিছিলে আহি পেলাই অকণ সময় থাকিলে 20 মিনিটমান থাকিলে কিন্তু সেইকণ সময়ত কি ৰেকৰ্ড কৰিব 1% আছে মোবাইলত চাৰ্জ মোৰ আকৌ এইটো বস্তু এইটো নাপায় সেইকাৰণে সেইটো বস্তু আছে যে সেইকাৰণে মোবাইলৰ চাৰ্জটো সেইকাৰণে এতিয়া কৰি থৈছোঁ 100% হ'ল এতিয়া বৰ্তমান আৰু এতিয়া মই কোৰাণ পঢ়িম তাৰপিছতে মোৰ এডিট আছে এডিট কৰিব লাগিব আজি ভিডিঅ'টো কালি যিটো দুৱাৰ ভিডিঅ' আছিলে সেইটো এডিট কৰি তাৰপিছত মই পঠাব লাগিব অঁ হেৰি কৰিব লাগিব নখ কাটিবলৈ আছে আজি শুক্ৰবাৰ হয় নখ কাটি ল'ম গা ধুলোঁ বাৰু কিন্তু মাইনা কৈছিলোঁ নীল কাটাৰটো নিবলৈ তাই নিমিলে তো এতিয়া বাৰু ঠিক আছে আৰম্ভ কৰিছোঁ মায়ে মুখখন বা এডিট কৰি আছিলোঁ এডিট কৰি হৈ গ'ল আপলোড দিলে হৈ যাব বাৰু এতিয়া আৰু এতিয়া চাহ খাবলৈ মাতি আছে ইহঁতে মই সেইকাৰণে চাহকণ খাই লওঁ সেইটো দিয়াচোন এই নিমকিটো দিয়াচোন কিন্তু মোৰ যে ইমান জোৰকৈ বাথৰুম লাগিছে এতিয়া ৰ'বই লাগি নোৱাৰিম মানে খাই লওঁ এইটো ক'ৰ তাৰপিছত আহি আছোঁ এইখন চাহ থৈ দিব থৈ দিয়ক মই আহি আছোঁ অঁ কি কৰিছা কাপোৰ কি কৰিছা মেচিনটোত দিব লাগিছিলে কি কৰিছা মানে হ'ব বজুৰকৈ মুতিব লাগিছে মানে কেনেকৈ ধৈৰ্য ধৰি আছোঁ মই জানিছোঁ এডিট কৰি থকা সময়খিনি এইফালে ভিনদৈ আমাৰ হেৰি লগাই আছে এতিয়া আমি দুখন ফেনেই লগাম তাৰপিছত আমি ভৱিষ্যতে মানে কিনিম ফেন চেন কিহৰ কাৰণে এতিয়াতো বতৰটো ঠাণ্ডা হৈ গ'ল ন এতিয়াও সেইবোৰ পইচা চইচা যোৱাই থাকিবলৈ নাই তো সেইবোৰ
কিন্তু গরম পড়েছে, রাতে গরম লাগে, হে এইটো ঘর ইমান ঠান্ডা, সেইটো ঘর আকো গরম। তো মই কিন্তু বেয়া পোৱা নাই, কারণ কি হয় কারণে ডিসেম্বর গরমত মই পারিম নে নোৱাৰিম, কিন্তু নর্মেল আছে আর বর্তমান। তো ডিসেম্বরলৈ যদি অকমান এনেকে থাকে ভালেই হব। আর এইফালে চাওক, এইফালে কিমান কাম, এইফালে মোৰ পার্সেল আহিছে, দুটা পার্সেল, এটা পার্সেল আজি গিফট হলে দিবলৈ যাম বাৰু। ৰেশমিনৰ ছোৱালীজনীৰ কাৰণে গিফট লোৱা হৈছিলে, আৰু তাইৰ কাৰণে আচলতে মই দিছিলোঁ প্ৰথমতে, মানে কথা দিছিলোঁ, কিন্তু এতিয়া জেঠুকৰ ফালৰ পৰা দিছে, সেইকাৰণে মই যদি জেঠাই হওঁ তেতিয়া মোৰ মানুহজন কি হ'ব, জেঠু হ'ব ন, সেইকাৰণে জেঠুকৰ ফালৰ পৰা দিছে। এইটো নহয়, মোৰ মোৰ পাৰ্চটো দিয়া, এইটো মোক মাইনে দিয়া, অঁ ঠিক আছে পাৰ্চটো দিয়া, এইফালে আছে পিংক কালাৰ পাৰ্চটো, অঁ। আৰু এটা আছে পাৰ্চেল মোৰ, সেইটো মোৰ পাৰ্চনেল পাৰ্চেল হয়, সেইটো মই লোৱা কথা আছে, এক মিনিট মোক সেইটো আহি গ'ল, মই নাচাওঁ নেকি, মোৰ বেয়া লাগিছে, কাৰণ পাৰ্চেল লৈ থকাৰ পিছত আপোনাৰ চিনাকি নিচিনা হৈ যায় যে। অঁ মাই নাই, এইটো লৈ যাহি, মই নাযাওঁ, নাই মই যাব নোৱাৰিম। মানে পাৰ্চেল লৈ থকা হয় ন, তো সিহঁতে জানে আৰু বহুতখিনি, এনেধৰণে চিনাকি নিচিনা হৈ যায়গৈ, কিন্তু মোৰ যাবলৈ দিগদাৰ হৈছে। দুটা পাৰ্চেল আহিব, এটা এটা আমাৰ ৰেশমিনৰ ছোৱালী, মানে জুমাৰ ছোৱালীজনীৰ কাৰণে গিফ্ট, আৰু সেইটো মই লৈ যাম আপোনালোকক, তেহেঁতে নিজে খুলিব, এইটো মই নুখুলোঁ, কাৰণ মই বেছি যাবতো লাগিছিলে এতিয়াই, কিহৰ কাৰণে সেইবোৰ বস্তু অনলাইনৰ বস্তু ন, যদি কিবা এটা অনলাইন নকৰক, বেয়াও যদি আহে তেতিয়াহ'লে ৰিটাৰ্ণৰ কথা থাকে, তো সেইকাৰণে যাওঁৱেই চাগে, এপাক গৈ আহোঁ। আৰু লগতে মোৰো পাৰ্চেল এটা আহিছে, যিটো পাৰ্চেল আহিবলগীয়া দিনত মোৰ প্ৰয়োজন হ'ব, সেইটো মোৰ বস্তু, সেইকাৰণে সেইটো কিনা হৈছে। মানে কয় নহয় যে ধৰি লওক, আৰু এতিয়া মই অফিচিয়েলি 8 মান্থছ হয়, মোক সুধি আছিলে মোৰ কেইমাহ চলি আছে, অফিচিয়েলি 8 মান্থ হৈ গ'ল, তো এতিয়া ধৰি লওক অকণমান দুই এটা বস্তু কিনা হয় ন, যাতে আপুনি যোগাৰ হৈ থাকে আগতীয়াকৈ, তো সেইটো কাৰণে হস্পিটেল বেগৰ কাৰণে সেইকেইটা দুই এটা বস্তু কিনা হৈছে, আপোনালোকক নিশ্চয় ইনশ্বাল্লাহ দেখুৱাবলৈ চেষ্টা কৰিম, আৰু সেইটোকে ব্লগ ব্লগ আপোনালোকে দেখিয়ে থাকিব চব। গাইজ কিবা এটা হ'ল, গাইজ কিবা এটা হ'ল, কিবা হ'ল, কি হ'ল, ভাঙি আহিছে নেকি, আকৌ উলিয়াই দিলা যে, এইটো গিফট আছিলে, গিফট আছিলে, উলিয়াই দিলা যে, অঁ ঠিক আছে ঠিক আছে, হ'ব হ'ব ঠিক আছে, হ'ব, ভালেই, ভালকৈ চাই দিছা, যদি ঠিকে আছে মোৰ প্ৰডাক্টটো, ঠিকে আছে দিয়া, হ'ব, একো প্ৰব্লেম নাই, ইয়ে গিফ্টটো মই এতিয়া দেখুৱাই দিবলগীয়া হ'ল মই, বাৰু ঠিক আছে, হ'ব হ'ব, তই নিজে খাবি, এইটো লৈ যা, এইটো ইয়াৰ মই ইমান ল'ব পাৰিম, মোৰ পাৰ্চেলটো আহিছে নাই, দিয়া এইটো পাৰ্চেল, অঁ ঠিক আছে, হ'ব দিয়া, তই ভাই তোক লৈ আহিবি, হা মাইনা, অটিপি মোৰ তাতে আহিব নেকি, অটিপিটো তোৰ তাত নাযাব নেকি, আমাৰ তাত যাব হ'লা, 018 ঠিক আছে, হ'ব, অঁ গিফ্টটো, ইয়ে খুদাই, ইয়ে যাব এতিয়া, হে এইটো জেঠুৱেকে, জেঠুৱেকে দিয়া বস্তুটো বেয়া হৈ যাবগৈ, আহি মোৰ মানুহটো ইমান মৰমত দিছে, অ'কে ৰাতিপুৱাই কৈছে, আজি জুমাৰ ছোৱালীজনীলৈ গিফ্টটো যাব দেই, এনেকৈ কৈছে, কালি পৰহি পৰা চিঞৰিছে, গিফ্টটো যোৱা নাই যোৱা নাই, 19 তাৰিখ মানে, অঁ নহয় অঁ মাৰি দে, মই দিছোঁ ন পইচা, সেনেধৰণে কৈছিলে, পিছতে আজি আকৌ নামাজ আছে নহয়, মই বোলো গিফ্টটো আহিব, এনেধৰণে ফোন মাৰিছিলে, তো সেয়াই আৰু, এইফালে নুঠোঁ মই, বহুত বেয়া পাওঁ, মই পিছফালেদি ভাল পাওঁ উঠি মেলি, তো এতিয়া বস্তুটো সি চাই, মানে ল'ৰাজনে চাই দিলে, তো সেইকাৰণে এতিয়া নাযাওঁ, ইভিনিং যাম আৰু দি আহিম গিফ্টটো, কিয়ৰ কাৰণে এতিয়া আৰু চাই মেলি দিব, মানে চাই মেলি দিব লাগে বোলে, সেইকাৰণে যদি ডেমেজ প্ৰডাক্ট হয় তেতিয়াহ'লে মানে সিহঁতে লৈ ল'লেহেঁতেন, আৰু সেইকাৰণে চাই মেলি দিছে, ভালেই কৰিছে, মই আমাৰ কামটো হৈ গ'ল, তো এতিয়া মই ধুনীয়াকৈ ভৰাই লওঁ, কি ক'ব, প্ৰডাক্টটোতো আহিলে, কিন্তু মই কেনেকৈ ছেট কৰিম বাৰু এতিয়া, এইটো মই একো বুজি পোৱা নাই, এইটো কেনেকৈ ছেট কৰিম, একবাৰ অনলাইনত চাই লওঁ কেনেকৈ কি কৰে, নামটো মই নাজানো, কি হয় এইটো, পিয়ানো ফিটনেছ ৰেক, এইটো আহিবা আহিবা, ই চালা বস্তু মানে কিবা নহয় কিবা এটা এৰিবই আৰু দৌৰাবই,
তো মই এটা সেট কৰিবলৈ লৈছো ইনস্ট্রাকশন কিছমান ইয়া দিয়া আছে বাৰু কিন্তু মই ভাবিছো যে মই নিজে এটো সেট কৰি দিও কাৰণ হেবৰ আৰু এটা জমাৰ সময় নহব সেগে এবৰ কৰি থাকিবলে পহি মিলি এবৰ এখানে মই বলু এটা ইনস্ট্রাকশন লিখা আছে এখিনি কা ভাবিছো চেষ্টা কৰি মই কৰি দিও বলে মানে নহলে পিছত লাগিলে মই আকো খুলি পালাম কিন্তু মই ভাবিছো যে মই হেটো কৰি মেলি দিও চাও যেটো কিমান প্ৰপাৰ কাম কৰে নকৰে বস্তুটো ইমান মৰমত অনা হ'ল কিন্তু বস্তুটো ভালকৈ ফিট হোৱা নাই আৰু হয়তো লগাই থাকিব লাগিব কিন্তু মই ইমানখিনি ৰিস্ক লোৱা নাই কাৰণ বস্তুটো যদি ভাঙি যায়গৈ আৰু ডেমেজ প্ৰডাক্টটোতো চাগে নল'ব সেইকাৰণে মই এওঁক ক'বলৈ চেষ্টা কৰি আছোঁ যে ৰিটাৰ্ণটো কৰি দিয়া কিন্তু ৰিটাৰ্ণ নাছিলে কিন্তু এওঁক যেতিয়া মই ফোন মাৰিলোঁ মন মাৰি মাৰি যে তুমি এইটো কি হ'ল চোৱাচোন এনেকুৱা টাইপৰ হ'ল বস্তুটো তাহাঁতে কৈছে যে ঠিক আছে হ'ব তুমি এটা কাম কৰা এইটো ৰিটাৰ্ণটো যেনে তেনে মই কৰিবলৈ চেষ্টা কৰিম তুমি বেলেগ এটা বস্তু অৰ্ডাৰ দি দিয়া তো মই বেলেগ এটা বস্তু অৰ্ডাৰ দিম কৈছিলোঁ নহয় এটা ফ্লিপকাৰ্টৰ পৰা মোৰ বস্তু আহিছে বুজা নাই আকৌ কোৱা কথাটোতো একেই হ'ল আমাৰ আম্মাক নহয় আব্বাই কিবা এটা চালে এনেকে মাতি থাকে দেই এনেকে মাতি থাকে আমাৰ আম্মাই খালি কি চাই আছে চাব কাৰ ভিডিঅ' জানে মোৰ ভিডিঅ' এনেকুৱা মই কিবা এটা চাইছো এনেকৈ থাকিব আম্মাই আম্মাইতো কাণেৰে নুশুনে না কাৰণ আম্মাই মোৰ ভিডিঅ' চাইছে আম্মাই এনেকৈ চাই থাকে পুৰা ইমান জমনি অ'কে গাইজ মই আপোনালোকক বস্তু এটা দেখাওঁ বুলি ভাবিছিলোঁ আজি আমাৰ ঘৰটো আৰু অকণমান সলনি কৰি দিলে সলনিয়ে কৰি থাকে খালি ৰ'ব অকণমান মই এইটো লাইট দি দিওঁ এইফালে বোলে অকণমান সলনি কৰি দিলে সেইবোৰ এতিয়া সেই মাইনে অকণ হেৰি কৰি পেলাই মেকআপ চেকআপ কৰি গৈছে যে মেকআপ নহয় মানে জাষ্ট চুলি তুলি আঁচুৰি দিছে কাৰণে এইফালে অকণমান খিজৰিতৰ নিচিনা হৈ আছে এনেই এইখন ইয়ালৈ লৈ গুচি আহিলে এইখন আছিলে তাত এইটো ৰুমত সেইটো ৰুমত আছিলে এতিয়া এইখন ইয়ালৈ লৈ গুচি আহিলে ইয়াত এখন টেবুল আছিলে সেইখন লৈ গুচি গ'ল আৰু ইয়াতে আছিলে কিতাপ মাৰ যিবোৰ অফিচিয়েল মাৰ মানে যিবোৰ হেৰিত আৰু দি মানে লগা বস্তুবোৰ কিতাপ চিতাপবোৰ ইয়াত আছিলে সেইখিনি ইয়াতে ভৰাব বাৰু কিন্তু বৰ্তমান এতিয়া ইয়াতে সেনেকৈ খালী কৰি থৈ দিছে আজি ভিনদেউ আহিছিলে আজি দিনটো মোৰ তেনেকৈ ভিডিঅ' বনোৱা নহ'ল মানে মই আগবেলাতে বনাইছিলোঁ মই যে কৈছিলোঁ সেই যিটো মানে গিফ্টটো আহিছিলে ন সেই গিফ্টটোৰ পিছত মই তেনেকৈ কৰাই নহ'ল ভিডিঅ' হোৱাটছআপটো তেনেকৈ খালোঁ বাৰু হোৱাটছআপ কিন্তু দেখুওৱা নহ'ল মানে কি হ'ল গিফ্টটো আমি ৰিটাৰ্ণ কৰি দিলোঁ ৰিটাৰ্ণ নাছিলে কিন্তু এওঁ ক'লে যে ৰিটাৰ্ণ হৈ যাব মানে কিবা এটা আছিলে মুঠতে অপেনটো এই নেকি মই বুজি নাপাওঁ ফ্লিপকাৰ্টৰ পৰা দিছিলোঁ মই তাৰপিছতে সেইটো বস্তু ৰিটাৰ্ণ কৰা হ'ল তাৰ এগেইনষ্টত আমি বেলেগ এটা বস্তু দিছোঁ কি দিছোঁ আপোনালোকে গিফ্টটো যেতিয়া মই আহিব তাৰপিছত মই আপোনালোকৰ ওচৰত নিশ্চয় খুলি দেখুৱাম বাৰু তো সেইকাৰণে সেই তেতিয়াহে দেখুৱাম তাৰপিছতে সেইকাৰণে সেই তেতিয়া অলপমান মোৰ মনটো ডেমেজ হৈ গ'ল ন কাৰণ মই ফোন মাৰিলোঁ মই বোলো এইটো কি হ'ল চোৱাচোন মইতো তুমি ৰিটাৰ্ণটো কৰিব লাগে মই আছিলোঁ ৰিটাৰ্ণ নহ'ব চাগে আৰু ৰিটাৰ্ণ নহ'লে ভাল নালাগিব গিফ্ট এটা দিয়া হয় ন কাৰোবাৰ সুবিধা হ'লে ভাল লাগে মানে কি মই যাক দিম তেওঁৰ যাতে সুবিধা হয় তো সেইটো হিচাপত মই গিফ্টটো ক'ত থ'লোঁ বাৰু সেইটো একদম বেক চেক কৰি মেলি তেনেকৈয়ে থৈ দিলোঁ এতিয়া মই বস্তু এটা দিছোঁ যিটো প্ৰয়োজনীয় বস্তুৱে হয় ছজনে ব্যৱহাৰ কৰিব পাৰিব চাওঁচোন ক'ত থ'লোঁ ইয়াৰ কাপোৰ আজি ধুই দিয়া হৈছিলে মেচিন ৱাশ্ব কৰিছিলে কিন্তু এইখিনি ভালকৈ নুশুকালে জানেনে সেইকাৰণে এইখিনি কাইলৈ আকৌ এবাৰ ৰ'দাব লাগিব আৰু আজি আমাৰ ঘৰলৈ আলহী আহিছিলে যে সেইখিনি মই ৰেকৰ্ড কৰিবলৈ নহ'ল অ' মা কাপোৰখিনি যাবিব লাগিব নেকি মানে ৰ'দত দিবা এইবোৰ এইবোৰ নকৰিবা এইবোৰ যে এইটো ৰুমত এনেকৈ ওলোমাই ওলোমাই চোলোমাই নাৰাখিবা
এবোৰ ভিতৰলৈ ৰাখিবা আৰু বুলুমা চুলুমা মই ভাল নাপাওঁ সেইকাৰণে এইটো এজ এ ষ্ট'ৰ ৰুম হিচাপে কৰা হৈছে ভৱিষ্যতলৈ ইয়াত এখন বিচনা বনোৱা হ'ব সেইটো একমাহৰ ভিতৰত তেতিয়াও মানে যাতে তেওঁৰ ৰুম হিচাপে ৰখা হ'ব মানে মানে চব ৰুম যদি আপুনি ব্যৱহাৰ কৰিবলৈ যায় তেতিয়াহ'লে নহয় এই একদম খেচাৰ নিচিনা হৈ যায়গৈ তেতিয়া অকণমান ক্লিন ৰাখিবলৈ হ'লে এনেকৈ ৰাখিব লাগিব আৰু মই আপোনালোকক হোম ট'ৰ দিম হোম ট'ৰৰ কাৰণে সেই ৰুমটোৰ অৱস্থা একেবাৰে কাহিল হৈ আছে কাৰণ এই বিচনাখন আজিৰ ভিনদৌৱে এইখনত যে ৰাতি শুইছোঁ এনেকৈ কাটি কৰিম নহয় কেৰেৰেক কাটি কৰিম নহয় কেৰেৰেক আমাৰ আম্মাই কি হ'ল এনেকৈ সোধে মই বোলো নাই একো নাই এনেকৈ কওঁ আৰু আৰু আমাৰ ভালকৈ শুব পৰা নাই কাৰণ আমাৰ কাম চাম কৰিলে বিষ হয় গাটো যাৰ কাৰণে তেনেকৈ হেৰি কৰি আছে আৰু মাইনাও গোটেই গা বিষ মোক মোৰ আলাহমত একো হোৱা নাই বাৰু কাৰণ মই তেনেকুৱা একো বিশেষ কৰাও নাই বা একবাৰতে ইমান কথা পাতিছোঁ যে আৰু মোক কৈছিলে এটা কমেণ্ট আহিছিলে যে তুমি বেছি কথা নাপাতিবা তোমাৰ বেবীটোৱে বোলে বহুত কথা পাতিব ভালেহে হ'ব কাৰণ আমাৰ হাজবেণ্ডে কথাই নাপাতে অকণমান কথা পাতিলে ভালেই হ'ব কাৰণ জেনেটিকটো হ'বই ন কোনোবা এজনৰ আৰু এটা কথা কওঁ আৰু মোক কৈছিলে যে মই বেছি মানে ভাগৰুৱা হৈ যাওঁ ভাগৰুৱা নহওঁ মই কাৰণ মই কেৱল ভিডিঅ'ই বনাওঁ ভিডিঅ' বনোৱাৰ মানে মোৰ একো কামেই নাই আল্লাৰ মতত কেৱল আল্লাহ কাম কৰোঁ আৰু ভিডিঅ' বনাওঁ আৰু তাৰপিছত অকণমান খোজকাঢ়োঁ তো সেইকাৰণে চলি যাব আৰু এইখিনিতো কৰিবই লাগিব কাৰণ এইখিনিতো মোৰ কাম হয় অঁ মই কি ক'ব বিচাৰিছোঁ সেই বিচনাখন আজি ভিনদৌৱে আহি পেলাই লগাই দিছে নক্সত এইখনত ঠিকছে যাৰ কাৰণে এইখনত বস্তু ভৰাব হয় কাইলৈ মানেহে ভৰাব সেই তাত যিবোৰ জাহাজ হৈ আছে চব তাত ভৰাই দিব তাৰপিছতহে সেই ৰুমটো মানে ক্লিন হ'ব সেই ৰুমটো ক্লিন হ'বলৈ হ'লে আপোনালোকে ৱেইট মানে আপোনালোকে দেখুৱাই গৈ থাকিম ডেইলি ভিডিঅ' যিহেতু দিমেই ইনশ্বাল্লাহ তো গম পাবই আৰু আপোনালোকে নৰ্মেলি মই গাখীৰ দিনৰ ভাগতে সৰহকৈ খাই দিওঁ যে সেইকাৰণে কেঁচুৱা গাখীৰটো এতিয়া অকণমান খাইছোঁ আৰু ৰাতি ভাত খাই দিলোঁ মই আৰু মায়ে এইটো অকণমান অলপ কেতিয়াবাই বনাই থৈ দিছিলে কৈছে যে বেছি কেঁচুৱা গাখীৰ খাব নোৱাৰোঁ গৰম লাগে এইফালে কথা এটা সুধিছে মাহঁত শুইছে মানে সেইকাৰণে মই মাক ফালৰ ৰুমত শুম কাৰণ বহুত বেছি গৰম লাগিছে এই খোৱা নাই বাৰু মই আচলতে এটা বস্তু দেখাবলৈ আহিছোঁ মোক সুধি আছে যে মই কি প্ৰটিন লওঁ ভালকৈ মাৰিব লাগে এইটো এইটো প্ৰটিন এক্স মাডাৰ্ছ অ' ইয়াৰ প্ৰাইচটো মই এবাৰ এনেই কৈ দিওঁ এইটো হৈছে 740 কিন্তু মাডাৰ্ছ প্লাছটো অকণমান প্ৰাইচটো কম থাকে কিন্তু সেইটোকে মই এবাৰ আনিম কাৰণ এইটো মোৰ শেষে হৈ গ'ল একদম ফিনিছ আৰু এটা মই বস্তু চাই আছোঁ মাৰ ভৰিটো একদম জ্বলা পোৰা কৰি থকাৰ নিচিনা হৈছে আৰু এইটো হৈয়ে আছে যেতিয়াৰ পৰা কাম বন লগাইছে তেতিয়াৰ পৰাই তো সেইকাৰণে মই ভাবিছোঁ যে মই হেৰি কৰোঁ মোবাইলত চাই লওঁ এবাৰ আৰু মোৰ বহুত গৰম লাগিছে মাহঁতে তাত ফেন ল'ব নোৱাৰে সেইকাৰণে মই বুলি ইয়াতে অলপ অলপ সময় পৰি থাকোঁ মানে ইয়াতে মই অলপ ফুৰিম আৰু এটা কথা গাৰু লাগিব মোক এনেকুৱা ছফ্ট গাৰু মানে তাত এটা আছে দে কথা হ'ল এইটোহে যে জ্বলন পূৰণ হৈ থকাটো এটা কমন প্ৰব্লেম এতিয়া মই সেইকাৰণে আমাক এইফালে মিঠাতেল খান আৰু কি নাৰিকল তেল সানি দিছোঁ ইয়াৰ ভৰিত তাৰটো একদম জ্বলি আছে বোলে আৰু এইবোৰ কাম কৰা যি সেই মাৰ্চৰ পৰা আমাৰ ঘৰৰ পৰা কাম ঘৰৰ কাম কৰা আছে ন তো যাৰ কাৰণে সেই একদম অৱস্থা নাইকিয়া হৈ গ'ল আৰু এতিয়া আৰু মই সিমান তেনেকৈ হেল্প কৰিব নোৱাৰোঁ কামে মানে সেইকাৰণে মানে মনবোৰ চাই দিওঁ অকণমান মোবাইলটোতে তো সেইখিনিকে চাই মেলি লওঁ তাৰপিছতে আকৌ বাথৰুম যাবই লাগিব কাৰণ বহুত বাথৰুম লাগি থাকে এতিয়া এই গৰমত সেয়াই আৰু বাৰু ঠিক আছে আজি ব্লগটো এইখিনিতে সমাপ্ত কৰি দিছোঁ সৰু চাগে হৈছে ব্লগটো নাজানো মই এডিট কৰা নাই আৰু লগতে আজি ব্লগ কেনেকৈ শেষ কৰিছোঁ কেনেকুৱা বা কাৰোবাক কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আৰু এইখিনি এটা কথা কওঁ মোৰ ইনলজ কিয় অহা নাই লোৱাত এনেধৰণে মোক সুধি আছে আচলতে কিছুমান বস্তু ছ'চিয়েল মিডিয়াত আছোঁ যদিও কৰিবলৈ দিগদাৰ হয় তাৰ মাজতে এবাৰ মই কৈ থৈছিলোঁ তো সেইকাৰণে তাৰ মাজতো প্ৰতিটো বস্তুৰ এটা সময় থাকে মই সদায় কওঁ যে যেনেকৈ মোৰ প্ৰেগনেঞ্চিৰ কাৰণে আপোনালোকে কৈ আছিলে তুমি কেনেকৈ কেতিয়া প্ৰেগনেণ্ট হ'বা কেতিয়া প্ৰেগনেণ্ট হ'বা তো তাৰ কাৰণেও এটা সময় আছিলে হয়নে নহয় তো এতিয়া হৈছোঁ ঠিক তেনেকৈ প্ৰতিটো বস্তুৰ এটা সময় থাকে উৎপাত একো কৰ্মতে কৰিব নোৱাৰোঁ আৰু কৰিবও নোৱাৰি কাৰণ এইটো কেৱল মোৰ কথা নহয় এইটো কমচে কম এশজন মানুহৰ কথা এটা ফেমিলিত এশজন মানুহ থাকে ঠিক তেনেকুৱা নিচিনা কথা হয় সেইকাৰণে কিছুমান বস্তু মই
go with the flow, rakhi disu. Aikana apnalukeo akha korisu je apnalukeo jodi mok bhal pai tetahole kebol more blog sabo na mur kane sabo boli ma akha rakhisu. Baki kisuman kotha mok koi diu karon iman beshi lukuar mok lukuar sabar korbo nai karon auditore mok bohut kini kotha koi disu. To he karone akha korisu apnalukeo buji pabo aro ketu aro beshi bohol na thako ekhine mok blog to shei korisu ajila hisabe.